আজি হৈছে গোসাই বিহু। ৰাজ্যৰ চৌদিশে উচা উদ্দীপনা দেখিবলৈ পোৱা গৈছে। ঘৰে ঘৰে গৈ হুঁচৰি জুৰিছে যুৱক যুৱতীৰ দলে। মহানগৰীৰ ভিন্ন স্থানত গোসাই বিহু উদযাপন কৰা হৈছে, অনুষ্ঠিত হৈছে বিহুনাম, বিয়ানাম, দিহানাম। আমি সেই দৃশ্য জনাই গৈছোঁ, কিয়নো সমগ্ৰ ৰাজ্যজুৰি এতিয়া বিহুক লৈ যিহেতু উহল মাহল পৰিৱেশে বিৰাজ কৰিছে, পৰম্পৰাগত ৰীতি নীতিৰে পালন কৰা হৈছে গোসাই বিহু। ৰাজ্যৰ ভিন্ন প্ৰান্তত যিহেতু এতিয়া উদযাপন কৰা হৈছে গোসাই বিহুৰ, ৰাজ্যৰ চৌদিশে এতিয়া উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে গোসাই বিহুক লৈ। পৰম্পৰাগত ৰীতি নীতিৰে ঘৰে ঘৰে গৈ হুঁচৰি জুৰিছে যুৱক যুৱতীয়ে। আৰু সেই দৃশ্য দেখুৱাইছোঁ আমি, ৰাজ্যৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে এতিয়া বিহুক লৈ উৎসাহ উদ্দীপনা। মহানগৰীৰ ভিন্ন স্থানত দেখিবলৈ পোৱা গৈছে হুঁচৰি গাইছে এতিয়া, অনুষ্ঠিত হৈছে বিহুনাম, বিয়ানাম আৰু দিহানাম, এনেদৰে দেখুৱাই গৈছোঁ আৰু পোনপটীয়াভাৱে সেই দৃশ্য দেখুৱাইছোঁ আৰু গোসাই বিহুৰ সেই সমগ্ৰ দৃশ্য দেখুৱাইছোঁ যিহেতু পৰম্পৰাগত ৰীতি নীতিৰে পালন কৰা হৈছে সমগ্ৰ ৰাজ্যজুৰি গোসাই বিহু। খেৰখুটি মহিলা দল আমাৰ ওচৰত যোগাযোগ কৰা নাই। আমি দ্বিতীয় প্ৰতিযোগী দললৈ গৈছোঁ। সৃষ্টিৰূপা কৃষ্টি সমাজক আমি এইবাৰ আমন্ত্ৰণ জনাইছোঁ। সৃষ্টিৰূপা কৃষ্টি সমাজ দল খেৰখুটি মহিলা দল আছে, আমি তেখেতলোকক মঞ্চলৈ বিচাৰিছোঁ। যদিহে খেৰখুটি মহিলা দলটো আহি পোৱা নাই, আমি সৃষ্টিৰূপা কৃষ্টি সমাজক আমি মঞ্চলৈ আদৰিম। খেৰখুটি মহিলা দল সাজু হৈ থাকিব সৃষ্টিৰূপা কৃষ্টি সমাজ বিয়া দল। আমাৰ যিসকল প্ৰতিযোগীৰ দল আমাৰ ইয়াত মঞ্চত অনুষ্ঠিত হৈ যোৱা হৈছে তেখেতসকলৰ প্ৰতিযোগিতা, তেখেতসকলক আমাৰ কাকুৰি মাতিবলৈ অনুৰোধ জনোৱা হ'ল, কাৰণ এই প্ৰতিযোগিতাৰ পিছতে আমি ফলাফল ঘোষণা কৰিম। সেইবাবে সকলো প্ৰতিযোগীৰ দলক আমাৰ বাকৰিত থাকিবলৈ, উপস্থিত থাকিবলৈ আমি অনুৰোধ জনালোঁ। এয়া আমাৰ সন্মুখত এইবাৰ আমি খেৰখুটি মহিলা দল এয়া আমাৰ মঞ্চত আমি আদৰিছোঁ। ইয়াৰ পিছত সাজু হৈ থাকিব সৃষ্টিৰূপা কৃষ্টি সমাজ দল।
মঞ্চতে আমার এই অনুষ্ঠানের পিছনে আমার কবিতা আবৃত্তি প্রতিযোগিতা অনুষ্ঠিত হব। ইচ্ছুক প্রতিযোগী আজি আমার মঞ্চের ভিতরে আহি আমার লগত যোগাযোগ করবলে অনুরোধ জানাবো। আমার দলসমূহৰ যিগৰাকী দলপতি তেখেতে আমার ওচৰত যোগাযোগ করবো। সাধু হয়ে আছে, আমি সেইমতে আমি মঞ্চলৈ আহিলোঁ।